नमस्कार এই মুহূৰ্তত জনাবলৈ লৈছো আজি দিনটোৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 7 অক্টোবৰ আৰু সমগ্ৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এই ধৰণৰ গুৰুত্বপূৰ্ণ খবৰসমূহ নিজেও চাই থাকিবলৈ আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আহকচোন আজি ভিডিঅটো আৰম্ভ কৰোঁ। এই মুহূৰ্তত জনাবলৈ লৈছো আজি আমাৰ প্ৰথমটো খবৰ, এটা জৰুৰী খবৰ, এটা বিগ ব্ৰেকিং নিউজ। এক হৃদয় বিদাৰক ঘটনা সংঘটিত হৈছে। পুখুৰীৰ পানীত পৰি একেটা পৰিয়ালৰে দুই কণমানি হলিল সমাধি। সবিশেষজনক এই ভিডিঅ'ৰ জৰিয়তে সদৰ্শকসকল, এক অতি শোকাবহ ঘটনা সংঘটিত হৈছে। পুখুৰীৰ পানীত পৰি হলিল সমাধি একেটা পৰিয়ালৰে দুই কণমানি। বৰপেটা জিলাত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো। সৰুক্ষেত্ৰী সমষ্টিৰ অন্তৰ্গত আগদিয়া পথাৰত সংঘটিত হৈছিল এই ভয়ংকৰ হৃদয় বিদাৰক ঘটনাটো। মৃত কণমানি দুটা হৈছে আগদিয়া পথাৰৰ ছাইদুল ইছলামৰ 11 বছৰীয়া পুত্ৰ ফাৰুক আলী আৰু কহিনুৰ বেগমৰ 7 বছৰীয়া পুত্ৰ সামিৰ আহমেদ। দুয়োৰে আন এজন সমনীয়াৰ সৈতে নিজ ঘৰৰ পুখুৰীত থাৰ্মকলৰ ভেলত উঠি খেলি থকাৰ সময়তে পুখুৰীৰ পানীত পৰি এই অঘটন সংঘটিত হৈছে। স্থানীয় ৰাইজে শিশু দুটিক উদ্ধাৰ কৰি বৰপেটাৰ ফকৰুদ্দিন আলী আহমেদ চিকিৎসা মহাবিদ্যালয় হস্পিটেললৈ লৈ যায় যদিও চিকিৎসকে মৃত বুলি ঘোষণা কৰিছে শিশু দুটিক। আজি আমাৰ পৰৱৰ্তী খবৰটো এক জৰুৰী খবৰ, এটা জানিবলগীয়া খবৰ। যদি আপোনাৰ ৰেচন কাৰ্ড আছে, অৰ্থাৎ যদি আপুনি ৰেচন কাৰ্ডৰ গৰাকী হয়, তেন্তে এই বিশেষ খবৰটো আপোনালৈ। কিয়নো ৰেচন কাৰ্ডৰ হিতাধিকাৰীলৈ এটা জৰুৰী খবৰ এই মুহূৰ্তত পোৱা গৈছে। আজি সংযোগ কৰক ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড, অন্যথা ৰেচন কাৰ্ডৰ সকলো সুবিধা পোৱাৰ পৰা বঞ্চিত হ'ব লাগিব আপুনি। হয় দৰ্শকসকল, ৰেচন কাৰ্ডৰ হিতাধিকাৰীলৈ জৰুৰী খবৰ, শীঘ্ৰেই সংযোগ কৰক আধাৰ কাৰ্ডৰ সৈতে ৰেচন কাৰ্ড, অন্যথা লাভ নকৰিব ৰেচন কাৰ্ডৰ সকলো সুবিধা। ৰেচন কাৰ্ডৰ সকলো সা সুবিধা লাভ কৰিবলৈ হ'লে আজিয়ে সংযোগ কৰক ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড। দেহৰ যিকোনো ঠাইত থাকিলেও যিকোনো সুলভ মূল্যৰ দোকানৰ পৰা আপুনি লাভ কৰিব পাৰিব ৰেচনৰ সা সামগ্ৰী। কিন্তু কেনেকৈ সংযোগ কৰিব ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড, সেই বিষয়েও জনাবলৈ লৈছোঁ। আপুনি অফলাইনৰ জৰিয়তে সংযোগ কৰিব পাৰিব ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড। আপুনি ৰেচন কাৰ্ড গ্ৰহণ কৰি থকা দোকানলৈ গৈ আপুনি ৰেচন কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড অফলাইনৰ মাধ্যমেৰে সংযোগ কৰিব পাৰে। এইফালে সমগ্ৰ দেশজুৰি বলবৎ হ'ব ওৱান নেশ্যন ওৱান ৰেচন। যদিহে এতিয়াও আধাৰ কাৰ্ড প্ৰস্তুত কৰা নাই আপুনি, তেন্তে অতি শীঘ্ৰেই আধাৰ কাৰ্ড প্ৰস্তুত কৰক, অন্যথা ৰেচন কাৰ্ডৰ সকলো সুবিধা লাভৰ পৰা বঞ্চিত হ'ব লাগিব। আজিৰ পৰৱৰ্তী খবৰটো এক জৰুৰী খবৰ, এটা গুৰুত্বপূৰ্ণ খবৰ। যদি আপোনাৰ 2খনকৈ পান কাৰ্ড আছে, তেন্তে এই বিশেষ খবৰটো আপোনাৰ বাবে। 2খন পান কাৰ্ড থকা লোকসকলে যাব লাগিব জেললৈ। এয়াই নহয়, ভৰিব লাগিব জৰিমনা। সবিশেষ তথ্য এই ভিডিঅ'ৰ জৰিয়তে জনাবলৈ লৈছোঁ। 2খনকৈ পান কাৰ্ড থকা লোকসকল সাৱধান হওক, কিয়নো শীঘ্ৰেই বাতিল কৰিবলৈ আহ্বান জনোৱা হৈছে আপোনাৰ ডুপ্লিকেট পান কাৰ্ড, অন্যথা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব আয়কৰ বিভাগে। যদি আপোনাৰ 2খনকৈ পান কাৰ্ড আছে, তেন্তে ভৰিব লাগিব 10,000 টকাৰ জৰিমনা, জেল পৰ্যন্ত হ'ব পাৰে 2খনকৈ পান কাৰ্ড থকা গৰাকীৰ। গতিকে শীঘ্ৰেই বাতিল কৰাৰ আহ্বান জনাইছে আয়কৰ বিভাগে।